Welcome to Commerce Classes. আজি আমি এই ভিডিওটো বিজনেস স্টাডিজৰ সিলেবাস এনালাইসিস কৰিম ঠিক আছে বিজনেস স্টাডিজত আমি কি পঢ়িব লাগিব কেটা পাৰ্ট আছে কি চেপ্টাৰ আছে সেইখিনি বস্তু ইয়াতে আমি চাম ক্লাস 12 ৰ যেটো আমাৰ বিজনেসৰ বুক আছে সেইখনৰ বিষয়ে আমি ইয়াত পঢ়িম ইয়াতে মোৰ বিষয়ে লিখা আছে মোৰ নাম আছে দিব্যজ্যোতি বিশ্বাস এমকম গুৱাহাটী ইউনিভাৰ্সিটিৰ পৰা কৰিছো লগতে এতিয়া বিএড কৰি আছো মই জেআৰএফ কোৱালিফাইড আৰু এটো হয় টেলিগ্ৰাম চেনেল এটো জয়েন কৰি লবা এটো জয়েন কৰিলে তোমালোকৰ কি বেনিফিট হ'ব তোমালোকে বিভিন্ন ধৰণৰ পিডিএফ ফ্ৰী অফ কষ্ট পাই যাবা ঠিক আছে ইয়াতে অসমীয়া কিতাপখিনিৰ লগতে ইংলিশ গুটেই কিতাপ দিয়া আছে তাৰ পিছত প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চন আৰু এইবিলাক যিবিলাক ক্লাস কৰা হয় এই ক্লাস বিলাকৰ পিডিএফ তাত अवेलेबल হয় ফ্ৰী অফ কষ্ট তো তোমালোকে টেলিগ্ৰাম ইনষ্টল কৰিলে কমাৰ্চ ক্লাसेस বুলি সাৰ্চ কৰিবা আৰু সাৰ্চ কৰিলে ওলাই আহিব তাতে তোমালোকে জয়েন কৰি লবা এইবিলাক ফ্ৰীতে পাই থাকিবা start কৰো বিজনেস স্টাডিজত দুটা ভাগত ভাগ কৰিছে ঠিক আছে একাউন্টেন্সি যেনেকৈ দুটা ভাগত আছে পাৰ্ট এ পাৰ্ট বি ঠিক তেনেকৈ বিজনেসৰ বুকখনৰ দুটা ভাগত ভাগ কৰিছে পাৰ্ট এ পাৰ্ট বি পাৰ্ট এ টো আমাৰ কি হয় প্ৰিন্সিপাল অফ পাৰ্ট এ টো আমাৰ কিহৰ কাৰণে আছে প্ৰিন্সিপলছ এণ্ড ফাংচন অফ মেনেজমেন্ট ঠিক আছে এটো 8টা ইউনিট আছে আৰু পাৰ্ট বি হ'ল business finance and marketing ইয়াতে টোটাল 5টা ইউনিট আছে কিন্তু আমাৰ 4টা প্ৰথম 4টা পঢ়িলে হৈ যাব লাষ্টৰ ইউনিটটো নপঢ়িলেও হয় অপচনেল হয় মানে তাৰ এগেইনষ্টত কোৱেশ্চন অৰ আহে ঠিক আছে সেইটো যদি পঢ়ি যোৱা তাতো আপত্তি নাই বা নপঢ়িলেও হৈ যাব ঠিক আছে টোটাল আমি 12টা ইউনিট পঢ়িলে হ'ল প্ৰথম পাৰ্টত 8টা ইউনিট পঢ়িব লাগিব আৰু সেকেন্ড পাৰ্টত আমি পঢ়িব লাগিব টোটাল second part আমি পঢ়িব লাগিব টোটাল 4টা ইউনিট ঠিক আছে তো ফার্স্ট পার্ট তো কি হয় প্রিন্সিপলস এন্ড ফাংশন অফ ম্যানেজমেন্ট কি হয় ম্যানেজমেন্ট অফ প্রিন্সিপল কি আছে সেইবিলাক বস্তু পঢ়িম তাৰপিছত ম্যানেজমেন্ট অফ ফাংশন কি সেইবিলাক বস্তু ফার্স্ট ইউনিট তো হয় নেচাৰ এন্ড সিগনিফিকেন্ট অফ ম্যানেজমেন্টৰ নেচাৰ কি হয় সিগনিফিকেন্ট কি হয় তাৰমানে এটো ম্যানেজমেন্ট আমি পৰিচালনা মানে কি বুজো তাৰপিছত পৰিচালনাৰ অবজেক্টিভ কি তাৰপিছত ইম্পৰ্টেন্স কি সেইবিলাক পঢ়িম আৰু এটা কথা ফার্স্ট পাৰ্টত যিমান কেইটা ইউনিট আছে গোটেই কেইটা ইউনিটৰ 8 মাৰ্কস কে আছে ঠিক আছে তাৰপিছত সেকেন্ড ইউনিটৰ প্ৰিন্সিপলছ অফ মেনেজমেন্টৰ প্ৰিন্সিপল বিলাক আছে প্ৰিন্সিপল বিলাক আমি পঢ়িম তাতে তাৰপিছত বিজনেস এনভায়ৰনমেন্ট বিজনেস এটা এনভায়ৰনমেন্ট থাকে তো বিজনেস এটা কি এনভায়ৰনমেন্টে কেনেকৈ এফেক্ট কৰে ডাইমেনশন অফ বিজনেস এনভায়ৰনমেন্ট সেইবিলাক পঢ়িম তাৰপিছত আমি পঢ়িম প্ল্যানিং অসমীয়াত যাক কোৱা হয় পৰিকল্পনা ঠিক আছে প্ল্যানিং বহুত ইম্পৰ্টেন্ট পাৰ্ট হয় আৰু ইজি পাৰ্ট হয় ইজি লেসন হয় ইমান টান নহয় ঠিক আছে তাৰপিছত অৰ্গেনাইজিং পঢ়িম ষ্টাফিং পঢ়িম ডাইৰেক্টিং এণ্ড কন্ট্ৰলিং ঠিক আছে গোটেইকেইটা মেনেজমেন্টৰ ফাংচন হয় আৰু আমি ডিপলি পঢ়িব লাগিব গোটেইকেইটা ফাংচন দেন আমাৰ আহি গল সেকেন্ড পাৰ্টত ফাৰ্স্ট ইউনিট হল ফাইনান্সিয়েল মেনেজমেন্ট মানে টকা পইচা কৰ পৰা আহিব এটা বিজনেস কৰিব টকা পইচা লাগিব না টকা পইচা কৰ পৰা আহিব কেনেকৈ আনিব সেইবিলাক বস্তু ফাইনান্সিয়েল মেনেজমেন্ট হ'ব তাৰপিছত ফাইনান্সিয়েল মাৰ্কেট মানি মাৰ্কেট কেপিটেল মাৰ্কেট সেইবিলাকৰ বিষয়ে পঢ়িম সেবিৰ বিষয়ে পঢ়িম ঠিক আছে তাৰপিছত মাৰ্কেটিং একে বহুত ইন্টাৰেষ্টিং হয় বহুত লম্বা হয় পাৰ্টটো আৰু বহুত ইন্টাৰেষ্টিং হয় আৰু এই তিনটা পাৰ্টৰ টোটাল 10 মাৰ্কস কে আছে ঠিক আছে তাৰপিছত কনজিউমাৰ প্ৰটেকচন কনজিউমাৰ এজনৰ ৰাইট কি ডিউটি কি সেইবিলাক পঢ়িম ইয়াতে ঠিক আছে দেন এন্টাৰপ্ৰেনাৰশিপ ডেভেলপমেন্ট এইটো পাৰ্টটো অপচনেল হয় তোমালোকে যদি পঢ়িব বিচাৰা পঢ়িব পাৰা নপঢ়িলেও একো নাই ঠিক আছে এতিয়া প্ৰত্যেকটা পাৰ্টত কি পঢ়িব লাগিব সেইটো চাও প্ৰত্যেকটা লেসনত কি প্ৰত্যেকটা ইউনিটৰ কি আছে সেইবিলাক চাম ঠিক আছে ফার্স্ট যেটো ইউনিট হয় ফার্স্ট ইউনিটটোৰ নাম অলৰেডি আমি পঢ়িলো কি হয় আমাৰ ফার্স্ট ইউনিটটোৰ নাম হৈছে নেচাৰ এণ্ড সিগনিফিকেন্ট অফ মেনেজমেন্ট ইয়াতে আমি কি পঢ়িব লাগিব মেনেজমেন্ট কনসেপ্ট অবজেক্টিভ আৰু ইম্পৰ্টেন্স মেনেজমেন্ট কি হয় ইয়াৰ অবজেক্টিভ কি হয় উদ্দেশ্য কি ইয়াৰ ইম্পৰ্টেন্স কি সেইটো পঢ়িম তাৰপিছত আমি নেচাৰ অফ মেনেজমেন্ট পঢ়িম মেনেজমেন্ট সায়েন্স হয় নে আৰ্ট হয় নে প্ৰফেশন হয় তো সেইবিলাক পঢ়িম তাৰপিছত লেভেল অফ মেনেজমেন্ট টপ লেভেল মিডল লেভেল সুপাৰভাইজাৰী লেভেল মানে টপৰ পৰা লাষ্টলৈকে তিনটা লেভেল থাকে সেই তিনটা লেভেলৰ বিষয়ে পঢ়িম দেন মেনেজমেন্টৰ ফাংচন অলৰেডি কলো প্ল্যানিং অৰ্গেনাইজিং ষ্টাফিং ডাইৰেক্টিং এণ্ড কন্ট্ৰলিং অসমীয়াত যাক কোৱা হয় পৰিকল্পনা সংগঠনকৰণ তাৰপিছত ষ্টাফিং টো হৈছে কৰ্মচাৰী ব্যৱস্থাপনা দেন ডাইৰেক্টিং নিৰ্দেশকৰণ আৰু কন্ট্ৰলিং মানে আমাৰ কি নিয়ন্ত্ৰণ ঠিক আছে এইকেইটাৰ বিষয়ে পঢ়িম একেবাৰে ইজি হয় ইমান টান নহয় বস্তুবিলাক তাৰপিছত আমাৰ কোঅৰ্ডিনেশ্যন আহি গল কোঅৰ্ডিনেশ্যন মানে সমন্বয় সাধন একেলগে কোঅৰ্ডিনেশ্যন নামটো পাইছে চাগে ঠিক আছে পঢ়িলে আমি আৰু ভিতৰলৈ গলে গম পাম তাতে নেচাৰ আৰু ইম্পৰ্টেন্স পঢ়িম কোঅৰ্ডিনেশ্যন কি হয় কোঅৰ্ডিনেশ্যনৰ ফিচাৰ্স কি বা নেচাৰ কি দেন ইম্পৰ্টেন্স পঢ়িম বাকি একো নাই এইটো পাঠত এইখিনিয়ে পঢ়িবলগীয়া 8 মাৰ্কস আহে এইটো পাঠৰ পৰা then principles of management of principle বিলাক কি আছে then meaning কি হয় principle of management মানে meaning to কি nature to কি significance কি তাৰপিছত failure principle 14টা failure principle আছে then Taylor principle scientific principle আছে তো Taylor আমি principle বিলাক পঢ়িম টেকনিক বিলাক পঢ়িম এইখিনি আছে ইমান টান নাই ইজি আছে এইবিলাক বস্তু ঠিক আছে এইটো পাঠৰ পৰা আমাৰ কিমান 8 মাৰ্কস আহে
দেন বিজনেছ এনভাইৰনমেণ্ট কি হয় মিনিংটো পঢ়িম ইম্পৰ্টেঞ্চ পঢ়িম ফাৰ্ষ্ট ঠিক আছে বিজনেছ এনভাইৰনমেণ্ট কি এয়া কিয় দৰকাৰ হয় ঠিক আছে তাৰপিছত ডাইমেনশ্যন মানে টাইপছ অফ বিজনেছ এনভাইৰনমেণ্ট ইকনমিক ছ'চিয়েল টেকনলজিকেল দেন পলিটিকেল লিগেল এইবিলাক পঢ়িম then economic environment in Indiaৰ environment to পঢ়িম তাতে liberalization privatization globalization পঢ়িম তাৰপিছত impact on Indian economy এইবিলাকৰ impact কি পৰিছে Indian economic to এইবিলাক বহুত ইন্টাৰেষ্টিং হয় আৰু এতিয়া যেটো সিনাৰিও চলি আছে এটোৰ ওপৰত বেস কৰি বহুত ভাল তাৰ মানে এক্সাম্পল দিব পাৰিম আৰু পঢ়িব পাৰিম ঠিক আছে then next আমি আহি গল প্ল্যানিং মানে আমাৰ ম্যানেজমেন্টৰ ফার্স্ট ফাংশন তো ঠিক আছে ম্যানেজমেন্টৰ প্ৰথম ফাংশন কি হয় প্ল্যানিং পৰিকল্পনা হয় প্ল্যানিং মানে গম পাই তোমালোকে ইয়াতে আমি যেতিয়া পঢ়িম তেতিয়া মিনিং পঢ়িম তাৰছত ফিচাৰ্স পঢ়িম ইম্পৰ্টেন্স পঢ়িম লিমিটেশন পঢ়িম দেন প্ল্যানিং প্ৰসেস প্ল্যানিং এটা কৰে যে কেনেকৈ কৰে ফার্স্ট স্টেপৰ পৰা লাষ্ট স্টেপলৈ কি থাকে সেইবিলাক পঢ়িম ঠিক আছে টাইপস অফ প্ল্যানিং কি টাইপৰ প্ল্যানিং আছে অবজেক্টিভ স্ট্ৰেটেজি পলিসি প্ৰসিডিউৰ মেথড রুল বাজেট প্ৰগ্ৰাম এইকেইটাৰ বিষয়ে পঢ়িম ঠিক আছে বুজি পাইছা চাগে একো টান নাই এইবিলাক যেতিয়া পঢ়িম তেতিয়া আৰু ইজি হৈ যাব ঠিক আছে তাৰপিছত 5th ইউনিট আমাৰ আহি গল অৰ্গেনাইজিংৰ মিনিং পঢ়িম ইম্পৰ্টেন্স পঢ়িম কিয় লাগে তাৰপিছত আমি পঢ়িম ইম্পৰ্টেন্স অফ স্টেপস ইন দা প্ৰসেস অফ অৰ্গেনাইজিংৰ কি স্টেপস আছে কেনেকৈ অৰ্গেনাইজিং কৰে তাৰপিছত আমি ফাংশনাল এন্ড ডিভিজনাল অৰ্গেনাইজ পঢ়িম তাৰপিছত ফৰ্মেল ইনফৰ্মেল এইবিলাক টাইপ হয় ঠিক আছে তাৰপিছত ডেলিগেশ্যন পঢ়িম ডেলিগেশ্যনৰ মিনিং এলিমেন্টস এন্ড ইম্পৰ্টেন্স দেন ডিচেন্ট্ৰেলাইজেশ্যনৰ মিনিং এন্ড ইম্পৰ্টেন্স দেন ডিফাৰেন্স বিটুইন ডেলিগেশ্যন এন্ড ডিচেন্ট্ৰেলাইজেশ্যন তো একেবাৰে ইজি হয় ইমান টান নাই যেতিয়া পঢ়িম তেতিয়া ইজি হৈ গৈ থাকিব ঠিক আছে then I'm poem staffing as the third function of planning staffing is the third function of management eta aneta function hoy etu to staffing or meaning ki hoy staffing mane কৰ্মচাৰী বিলাক লগোৱা ঠিক আছে মানে কি কৰ্মচাৰী নিয়োগ এটা ব্যৱসায় কৰিবলৈ বা বিজনেছ এটা বা কোম্পানী এটা তেতিয়া প্ল্যানিং আৰু অৰ্গানাইজিং কৰিলে নহব এতিয়া কি লাগিব staffing কাম কৰিবলৈ মানুহ লাগিব তো সেইটো আৰু যেতিয়া পঢ়িম তেতিয়া আৰু ডিপলি যাম ঠিক আছে ইয়াতে মিনিং পঢ়িম need কিয় লাগে staffing importance of staffing as a part of human resource management and step of staffing or step then recruitment meaning and sources recruitment আমি কৰ পৰা recruit কৰিব পাৰো meaning to কি source কি selection কেনেকৈ কৰিব পাৰি তাৰছত meaning and process of selection then training and development meaning need training and development of meaning পঢ়িম training development কিয় লাগে মেথড কি আছে ঠিক আছে on the job off the job মেথড সেইবিলাক ট্ৰেইনিং or on the job off the job মেথড কি হয় সেইবিলাকো আমি পঢ়িম একেবাৰে ইজি হয় এইবিলাক বস্তু ঠিক আছে ইমান মাথা মাৰি থাকিব নালাগে খালি আজি ফেমিলিয়াৰ হৈ লোৱা বস্তুটোৰ লগত যে এইটো পঢ়িব লাগিব ঠিক আছে আমি লাহে সব পঢ়িম দেন ডাইৰেক্টিং আহি গল ডাইৰেক্টিংত কি পঢ়িম আমি ডাইৰেক্টিং মানে নিৰ্দেশকৰণ ঠিক আছে ডাইৰেক্টিংত আমি পঢ়িম মিনিং এন্ড ইম্পৰ্টেন্স এন্ড প্ৰিন্সিপলস ঠিক আছে এলিমেন্টস অফ ডাইৰেকশন সুপাৰভাইজন মোটিভেশন দেন লিডাৰশিপ কমিউনিকেশন formal communication informal communication barrier of effective communication ইয়াতে এটা থিওৰি পঢ়িম থিওৰিটো Maslow's hierarchy need theory তাৰপিছত financial non financial incentive এইবিলাক বস্তু আমি ইয়াতে পঢ়িম ঠিক আছে then controlling I got controlling our meaning and importance point controlling অসমীয়া নিয়ন্ত্ৰণ বুলি কয় meaning আৰু importance point relation between controlling and playing এতিয়া planning আৰু controlling first function and last function সিহঁতৰ দুটাৰ মাজত কি relation আছে সেইটো পঢ়িম তাৰছত steps in process of control process to steps কি আছে ঠিক আছে then techniques of controlling or কি technique আছে modern technique আছে then traditional technique আছে modern and traditional দুটা technique আমি পঢ়িম ঠিক আছে ইয়াতে আমাৰ ফার্স্ট পার্ট টু শেষ হৈ যায় এতিয়া আমাৰ সেকেন্ড পার্ট স্টার্ট হয় সেকেন্ড পার্টৰ প্ৰথম ইউনিট টু কি হয় বিজনেস ফাইনান্স ঠিক আছে ফাইনান্স অলৰেডি পাইছা ফাইনান্স মানে কি টকা পইচা যেটো ব্যৱসায় এটা কৰিবলৈ লাগে ঠিক আছে ইয়াতে আমি কি পঢ়িম বিজনেস ফাইনান্স মানে কি রুল ফাইনান্সৰ কিয় দৰকাৰ অবজেক্টিভ অফ বিজনেস ফাইনান্সিয়াল ম্যানেজমেন্ট ঠিক আছে দেন ফাইনান্সিয়াল প্ল্যানিং কি হয় মিনিং ইম্পৰ্টেন্স then capital structure meaning factor capital structure মানে কি আছে ব্যৱসায়টোত capital এটা আছে capital টোৰ ভিতৰত কি আছে সেইটো capital structure বুলি কয় আৰু সেইবিলাক যেতিয়া পঢ়িম ডিপলি আৰু যাম ঠিক আছে then fixed and working capital কাক কয় marketing and meaning and factors affecting their requirement ইজি আছে ইমান টান নহয় বস্তুবিলাক এতিয়াহে দেখিবলৈ ইমান ডাঙৰ ওয়াৰ্ড লাগিছে কিন্তু ওয়াৰ্ড বিলাক যেতিয়া আমি পঢ়িম তেতিয়া ইজি হৈ গৈ থাকিব ঠিক আছে then আহি গল আমাৰ ইউনিট 10 যেটো হল ফাইনান্সিয়াল মার্কেট ঠিক আছে ইয়াতে মার্কেট মানি মার্কেট ক্যাপিটাল মার্কেটৰ বিষয়ে পঢ়িম মানি মার্কেট নেচাৰ ইনস্ট্ৰুমেন্ট কি আছে তাৰছত ক্যাপিটাল মার্কেট নেচাৰ টাইপস প্ৰাইমাৰী এন্ড সেকেন্ডাৰী মার্কেট হেটোৰ বিষয়ে পঢ়িম তাৰছত ডিস্টিংগুইশ বিটুইন মানি মার্কেট আৰু ক্যাপিটাল মার্কেট ইজি হয় ঠিক আছে then
stock exchange meaning function কেটামান stock exchange ৰ বিষয়ে লিখিম পঢ়িম তাৰপিছত সিকিউৰিটি সেভিৰ বিষয়ে পঢ়িম অবজেক্টিভ এন্ড ফাংশন ঠিক আছে এইখিনি অলৰেডি বস্তুখিনি পাই আহিছা ফাৰ্স্ট ইয়াৰত এইখিনি বস্তু অলপ অলপ পাই আহিছা ঠিক আছে আৰু ইয়াতে আমি ডিপলি পাম দেন মাৰ্কেটিং বহুত ডাঙৰ চেপ্টাৰটো হয় বহুত ডাঙৰ হয় ঠিক আছে ভয় খাবলগীয়া একো নাই সবচে ইন্টাৰেষ্টিং হয় বিজনেছৰ সবচে ইন্টাৰেষ্টিং চেপ্টাৰ এইটো মাৰ্কেটিং বজাৰকৰণ অসমীয়াত কোৱা হয় কিন্তু বহুত ডাঙৰ হয় তো ডাঙৰ হোৱাৰ কাৰণে মানুহে আগতে ভয় খাই থাকে ঠিক আছে ষ্টুডেন্ট বিলাকে আগতে ভয় খাই থাকে ইমান ডাঙৰ চেপ্টাৰ এটা কিন্তু ইমান প্ৰবলেম নাই ইজি হয় মাৰ্কেটিং মিনিং এন্ড ফাংশন ৰোল দেন distinguish between marketing and selling marketing বজাৰকৰণ আৰু বস্তু বিক্ৰয়ৰ মাজত সেল কি হয় কি distinguish কি হয় সেইটো আসাম তাৰপিছত marketing mix of concept আৰু element then product physical distribution then promotion price একেটা বস্তু পঢ়িম একেটা ভিতৰত বহুত বস্তু আছে ঠিক আছে একদম মানে শেষ নোহোৱা টপিক এইটো ক'বলৈ গ'লে কিন্তু বহুত ইন্টাৰেষ্টিং হয় ডে টু ডে লাইফৰ লগত মানে এক্সাম্পল বিলাক পঢ়ি গৈ থাকে তাৰপিছত এক্সাম্পল বিলাক ইমান ধুনীয়া হয় মানে তুমি পঢ়ি বহুত ইন্টাৰেষ্ট পাবা ঠিক আছে মোৰ সবচে ফেভাৰিট হয় মাৰ্কেটিং বস্তুটো দেন কনজিউমাৰ প্ৰটেকশ্যন লাষ্ট ইউনিট যেটো হয় কনজিউমাৰ প্ৰটেকশ্যন এটুত কি পঢ়িম আমি কনজিউমাৰ প্ৰটেকশ্যনৰ ইম্পৰ্টেন্স কিয় লাগে কনজিউমাৰ প্ৰটেকশ্যন এজন কনজিউমাৰ মই এজন কনজিউমাৰ বা তোমালোক এজন কনজিউমাৰ তোমালোক প্ৰটেকশ্যন কিয় লাগিব সেইটো লাগিব কনজিউমাৰ ৰাইট এজন কনজিউমাৰ কি ৰাইট আছে কনজিউমাৰ ৰেসপন্সিবিলিটি ৰাইট আছে যদি ৰেসপন্সিবিলিটিও থাকে ঠিক আছে তাৰপিছত আহিব ৱে এণ্ড মিনছ অফ কনজিউমাৰ প্ৰটেকশ্যন দেন ৰুল অফ কনজিউমাৰ অৰ্গেনাইজেশ্যন এণ্ড NGOs অৰ্গেনাইজেশ্যন বহুত আছে তাৰপিছত NGOs বহুত আছে সেইবিলাকৰ ৰুল কি কনজিউমাৰ প্ৰটেকশ্যনৰ ক্ষেত্ৰত ঠিক আছে এইখিনি বস্তু থাকে আমাৰ বিজনেস ষ্টাডিজত তাতকে বেছি একো না থাকে ঠিক আছে আৰু হোপ এইখিনিলে ক্লিয়াৰ হ'ল একো নাই তো টোটাল আমি পঢ়িম 12টা ইউনিট টোটাল 12টা ইউনিট পঢ়িম প্ৰথমত 8টা তাৰ পিছত 4টা ঠিক আছে একেবাৰে ইজি হয় ইমান টাফ নহয় তোমালোকে ভয় খাবলগীয়া একো নাই আমি লাহে লাহে এটা ইউনিট আৰম্ভ কৰিম আৰু পঢ়ি গৈ থাকিম তো হোপ অলপমান ফেমিলিয়াৰ হলা কি বস্তু আছে বিজনেস ষ্টাডিজত আমি কি পঢ়িব লাগিব সেইটো অলপমান গম পালা চাগে আৰু যেতিয়া ক্লাস ষ্টাৰ্ট কৰি দিম তেতিয়া আৰু ডিপলি জানগে ঠিক আছে থ্যাংক ইউ ফৰ ওয়াচিং দ্য ভিডিও এন্ড তোমালোকে পাৰিলে এটা কাম কৰিবা এটো শেয়াৰ কৰি দিবা লগৰ বিলাকৰ লগত আৰু ভিউজ বিলাক একেবাৰে কম আহে যেহেতু সেইটো কাৰণে লগৰ বিলাকৰ লগত শেয়াৰ কৰিবা আৰু জনে জনে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু লগৰ বিলাকৰ লগত যিমান পাৰা শেয়াৰ কৰা সবে যাতে এইবিলাক ভিডিও পায় ঠিক আছে থ্যাংক ইউ